বিউটি বিষয়ত আপোনাক পুনৰ স্বাগতম। আপুনি চাই আছে মহাসংগ্ৰাম দ্য বেটল ফৰ আসাম আৰু আমি বিভিন্ন প্ৰান্তৰ ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো। পুৱাৰে পৰা স্বতঃস্ফূৰ্তভাৱে ভোটাৰসকল ওলাই আহিছে নিজৰ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ। আমি সৰ্বগলৈ যাম। জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত। ৰাজু, জয়ন্ত, প্ৰথমতে কওঁ যে গণতন্ত্ৰ উৎসৱ আৰু এই মুহূৰ্তত যদি আমি চাওঁ তেনেহ'লে ইয়াৰ যদি আমি এবাৰ পৰিৱেশ দেখুৱাব পাৰোঁ। অংকিত জৈন আছে মোৰ লগত। অংকিত জৈনে দেখুৱাব, যথেষ্ট সংখ্যক লোকে এনেধৰণে ভিৰ কৰিছে, তেওঁলোকে ভোট দিবৰ বাবে আহিছে আৰু ভোটদানৰ যিটো প্ৰক্ৰিয়া, সেই ভোটদানৰ যি গণতান্ত্ৰিক প্ৰক্ৰিয়া, সেই গণতান্ত্ৰিক প্ৰক্ৰিয়াটোত সকলোৱে অংশগ্ৰহণ কৰিব বিচাৰিছে আৰু গণতন্ত্ৰৰ উৎসৱ বুলি সেইবাবেই কোৱা হৈছে। অংকিত জৈনক মই এইবাৰ বিচাৰিম যে তেওঁ যদি উভতি আহে। আমি ৰঞ্জিত দাস ইয়াত যিহেতু উপস্থিত আছে, ৰঞ্জিত দাসৰ কাষলৈ আমি যাম। প্ৰথমতে আমি ভিজুৱেল দেখুৱাই লৈছো যে যথেষ্ট সংখ্যক লোকে এনেধৰণে ভিৰ কৰিছে। সকলোৰে এটাই কথা যে ইয়াত তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিব লাগে, তেওঁলোকৰ যি গণতান্ত্ৰিক অধিকাৰ, সেই গণতান্ত্ৰিক অধিকাৰ তেওঁলোকে সাব্যস্ত কৰিব আৰু কোভিড প্ৰটকলৰ কথাও আছে তাৰ মাজতে। কিন্তু ৰাইজৰ এনেধৰণৰ ভিৰ দেখা গৈছে, সঁহাৰি দেখা গৈছে গণতন্ত্ৰ উৎসৱৰ প্ৰতি, যিটো সঁহাৰি সেই সঁহাৰি এই মুহূৰ্তত দেখিছো। গণতন্ত্ৰ উৎসৱ আজি যিহেতু যদি কোৱা যায় তৃতীয় পৰ্যায়ৰ নিৰ্বাচন, কি ক'ব, কি ক'ম মই, সকলো ওলাই আহিব লাগে, সকলোৱে ভোটাধিকাৰ সাব্যস্ত কৰিব লাগে। দাদা কি কয়, কোভিড প্ৰটকলৰ কথাও আছে তাৰ মাজতে, কিন্তু যথেষ্ট সংখ্যক লোক এতিয়ালৈকে ওলাই আহিছে। হয় হয়, চবেই প্ৰটকল মানি, কোভিডৰ প্ৰটকল মানি চবেই ইলেকশ্যন দিব আহিছে। এতিয়া ৰাইজে শান্তিভাৱে দি আছে। এতিয়া আহ্বান সেয়া আমি কিছু আগুৱাই গৈছো। ৰঞ্জিত দাস ডাঙৰীয়া আছে, ৰঞ্জিত দাসে ভোটদান কৰিব। যিহেতু ৰঞ্জিত দাস ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস আহি আছে, আমি ৰঞ্জিত দাসৰ পৰা প্ৰতিক্ৰিয়া আমি লওঁ। আৰু কিছু সময়ৰ পূৰ্বে আমি ৰঞ্জিত দাসৰ প্ৰতিক্ৰিয়া আমি সংগ্ৰহ কৰিছিলোঁ আৰু এই মুহূৰ্ততো ৰঞ্জিত দাসৰ যিহেতু ইয়াত যদিও তেওঁ পাটাচাৰ খুচিবাই খেলিছে, কিন্তু তেওঁৰ সৰভোগ সমষ্টিটো তেওঁৰ আপোন সমষ্টি। আপোন অসমৰ গোটেইকেইটা মোৰ আপোন সমষ্টি, কিন্তু দুইটা ঠাইতে মই নিৰ্বাচনত মানে অংশগ্ৰহণ সবলভাৱে কৰিছোঁ। আমি ইয়াতো কৰিছোঁ আৰু পাটাচাৰকুচিতটো আছে, পাটাচাৰকুচিতটো কোনো প্ৰতিদ্বন্দ্বিতাই নাই, কাৰণ তাতে ৰাইজে নিৰ্বাচন খেলিছে। তাতে অকল ভাৰতীয় জনতা পাৰ্টিৰ AJP বা UPPL নিৰ্বাচন খেলা নাই, তাৰ সমগ্ৰ ৰাইজে নিৰ্বাচন খেলিছে আৰু প্ৰতিদ্বন্দ্বিতাহীন নিৰ্বাচন এটা হ'বলৈ গৈ আছে তাত। আৰু ইয়াতে নিশ্চিতভাৱে শংকৰ দাসে জয়লাভ কৰিব। ইয়াত বিভিন্ন স্থানৰ পৰা খবৰ কিছু আহিছে যে EVMক লৈ ক'ৰবাত ক'ৰবাত গণ্ডগোল হৈছে, লাঠিচাৰ্জৰ নিচিনা ঘটনাও হৈছে। সেইটো টেকনিকেল যদি কিবা আছে মই নাজানো, সেইটো টেকনিকেল কিবা আছে সেইটো নিশ্চয় ঠিক কৰিব, বা ক'ৰবাত কিবা থাকিলে আৰু সেইটো ৰিপল হ'ব, সেইটো বেলেগ কথা। সেইটো কিন্তু তেনেকুৱাকৈ মানে মই এতিয়ালৈ শুনা নাই, কাৰণ কিয় মকপলৰ আগতে মকপলৰ যিহেতু ব্যৱস্থা আছে, গতিকে মকপল ব্যৱস্থা আছে যিহেতু ক'ৰবাত যদি মেচিন কিবা আছে ঠিক ঠাক কৰি ল'ব। সেইটো ষ্টুডিঅ'ত জয়ন্ত আছে আৰু আপুনি এশ পূৰ্বতে এশৰ কথা কৈছিলে আৰু এতিয়া কিমান হ'ব? 40টাৰ ভিতৰত আমি অতি কমে 20টা পাম। আৰু এশৰ কাৰণে পঢ়া শুনা কৰিছিলোঁ, এশৰ কাৰণে পঢ়া শুনা কৰিছিলোঁ, গাৰ্জেনো ভাবে ছাত্ৰজনে এশৰে পাক, ছাত্ৰজনেও ভাবে, আমি পঢ়া শুনা কৰিছিলোঁ। কিন্তু হয়তো ক'ৰবাত যদি নাপাওঁ, নাপালেও 90 যদি পাওঁ, সেইটোতো মোক গাৰ্জেনে বেয়া নাপায় নহয়, ভালে পাব। ডিষ্টিংচনসহ চৰকাৰ গঠন কৰিবলৈ গৈ আছোঁ। মহাজোঁটে এটা কথা কৈ আছে যে তেওঁলোকে প্ৰথমটো যি পৰ্যায় আছে বা দ্বিতীয় পৰ্যায় আছে তেওঁলোক যথেষ্ট আশাবাদী, আশা কৰিব পাৰে কিন্তু ভুল কৰিলে, UDFৰ লগত মিত্ৰতা কৰিবলৈ ভুল কৰিলে, যাৰ কাৰণে ৰাজু সমীকৰণ কিছু সলনি কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে 100+ পৰিৱৰ্তে।